হয় আমি লগপৰা যুৱ সমাজৰ পৰা এবাৰ 38তম শাৰদীয় দুৰ্গোৎসৱৰ আমি আয়োজন কৰিছোঁ আৰু ৰমৰ যি ভেটেৰিয়ান চিটিৰ তাৰে আহিত আমি নিৰ্মাণ কৰিছোঁ আৰু প্ৰায় 17 লাখ টকা বাজেটৰে আমাৰ এই পূজা সম্পূৰ্ণ হ'ব বিলাসীপাৰা ইলোৰা ডেকাত আছে এই মণ্ডপখিনি সজাত সহায় কৰিছে আৰু ভাল বহুত ভাল কাম কৰিছে তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু সমূহ ৰাইজক আপোনালোকৰ এই জৰিয়তে অসমৰ সমূহ ৰাইজক গোৱালপাৰা যুৱ সমাজৰ পৰা শাৰদীয় দুৰ্গোৎসৱৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ লগতে দুৰ্গতন আশ্বিনী মা দুৰ্গাই যাতে সমাজৰ সকলো অপশক্তিৰ বিনাশ কৰি সমাজৰ সকলো শ্ৰেণীৰ মানুহৰ মাজত সম্প্ৰীতি আৰু শান্তি বিৰাজ কৰে তাৰ কাৰণে আন্তৰিকতাৰে কামনা কৰিলোঁ আৰু প্ৰশাসনে জিলা প্ৰশাসনে যিদৰে আমাক বিভিন্ন নীতি নিয়ম বান্ধি দিছে যেনে চিচি কেমেৰাই হওক বা পৰিষ্কাৰ পৰিচ্ছন্নতা হওক বা স্বেচ্ছাসেৱকৰ পৰ্যাপ্ত ব্যৱস্থা কৰা গোটেইখিনি আমি ব্যৱস্থা হাতত লৈছোঁ আৰু আশা ৰাখিছোঁ যিহেতু বাবুপাৰা বৰপেটাৰ মাজত বাবুপাৰা যুৱ সমাজে সদায় ব্যতিক্ৰমী মণ্ডপ তৈয়াৰ কৰি আহিছে আৰু প্ৰতি বছৰ প্ৰচুৰ জনসমাগমৰ ভিৰতে হয় জনসমাগম হয় আমি আশা ৰাখিছোঁ এইবাৰো প্ৰচুৰ ভিৰ হ'ব তাৰ কাৰণে দৰ্শনাৰ্থীক যাতে কোনো ধৰণৰ অসুবিধা নহয় তাৰ কাৰণে আমাৰ বাবুপাৰা যুৱ সমাজৰ প্ৰত্যেকজন সদস্যই চেষ্টা কৰিব লগতে মই আকৌ এবাৰ আপোনালোকৰ জৰিয়তে সমূহ ৰাইজক শাৰদীয় দুৰ্গোৎসৱৰ আন্তৰিক শুভেচ্ছা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰায় 2 মাহ আগৰ পৰা এই আমাৰ নিৰ্মাণ কাৰ্য আৰম্ভ হৈছিল আৰু খুব মানে দিনে ৰাতি কাম কৰি তেওঁলোকে কামখিনি সম্পূৰ্ণ কৰিব পাৰিছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ